আমার গানৰ শ্বুটিং হৈ আছে, আমাৰ গানৰ এই কেমেৰাৰ পাছফালে থকা মানুহখিনি, এওঁ বিকল, এওঁ অঁ বিকলে, এওঁ মনোজ, এওঁ অংকুৰ, আৰু এইফালে তেওঁৰ নাম কি আছিলে, ৰাহুল। আপোনাৰ? এই আমাৰ ৰৈ আছে এয়া বাইদেউগৰাকী। তাৰপৰা এইফালে আমাৰ এয়া ডাইৰেক্টৰ বাপ, এয়া এয়া ডাইৰেক্টৰ বাপ, আমাৰ হিৰো, চাওঁ লক্ষ্য কৰা হ'ব এয়া।